আলফা স্বাধীনৰ প্ৰাক্তন মেজৰ জেনেৰেল জীৱন মৰাণৰ মৃত্যু। নিশা 8:45 মৃত্যু হয় জীৱন মৰাণৰ। বিত্ত সম্পাদকৰ পদতো আছিল জীৱন মৰাণ। আলফা স্বাধীনৰ পৰা স্বাস্থ্যজনিত কাৰণত অব্যাহতি লৈছিল মৰাণে। 1984 চনত আলফাত যোগদান জীৱন মৰাণৰ। মুখ্য সেনাধ্যক্ষ পৰেশ বৰুৱাৰ অতিকে ঘনিষ্ঠ, বিশ্বস্ত আৰু সুহৎস্বৰূপ আছিল মৰাণ। জটিল ৰোগত আক্ৰান্ত হৈ গুৱাহাটীৰ হস্পিটেলৰ ICU-ত চিকিৎসাধীন হৈ আছিল মৰাণ।